हेलो फ्रेंड्स की खबर आपनालोकर खबर निश्चय भाल मोर खबरो भाल मैं আজি आरो एटा रेसिपि भिडिओ লৈ আহিছো रेसिपिটো হল एगरोलर घरते बना एगरोल तो बेसी टेस्टी लगे खाय बाहिৰৰ एगरोलतके तो याते मैं जेहेतु आमी तीनिजन मानु तीनिटा कणी लैसु तीनिटा एगरोल बनाम বুলি আৰু ইয়াতে লৈছো টিও এটা গাজৰ এটা মই ধুনিয়াকে বাকলি গুছাই ধুই লৈছো ইয়াতে পিয়াজ লৈছো দুটা কেঁচা জলকীয়া অলপ ধনিয়া পাত আৰু এ বাদাম তো আপোনালোকে দিব পাৰে নিদিব পাৰে এটো নিজৰ ইচ্ছা ইয়াতে লৈছো মই আটা যেহেতু এগৰোল বনাওতে ৰুটিটো বনাব লাগিব তো ইয়াতে আটা লৈছো আটাত নিমখ চিনি আৰু মই ৰিফাইন তেল দি লৈছো ইয়াতে মই লৈছো কাসুন্দি আৰু এয়া টমেটো কেচাপ আৰু এয়া লৈছো কলা নিমখ আৰু চাট মছলা তো এইখিনি আজি লাগিব এইখিনি ৰেচিপিটোৰ কাৰণে লাগিব তো মই প্ৰথমতে আটাখিনি ধুনিয়াকে হানি লম আৰু বাদামখিনি ভাজি লম তো আপোনালোকক মই দেখুৱাই থাকিম আগলৈকে তো আপোনালোকে ভিডিওটো শেষলৈকে চাব বুলি মই আশা কৰিলো এয়া মই আটাৰ গোলা এনেকে বনাই ললো আৰু ইয়াতে মই ধনিয়া পাতখিনি ধুনিয়াকে কাটি লৈছো পিয়াজখিনিও কাটি লৈছো এয়া জলকীয়া কাটি লৈছো এতিয়া এই তিয়হ আৰু গাজৰটো ধুনিয়াকে মই ৰুকি লম ৰুকি পেলাই অলপমান নিমখ দি হানি থৈ দিম যেন পানীখিনি ওলাই যায় এয়া মই এখন সালাড কটা ৰুকনি লৈছো তাতে মই এনেকে ৰুকি লম ধুনিয়াকে তো আপোনালোকক দেখুৱাই আছো এয়া তিয়হখিনি মই ৰুকি ললো এতিয়া মই গাজৰটো ৰুকি লম এয়া গাজৰ আৰু তিয়হটো ধুনিয়াকে ৰুকি ললো এতিয়া মই হাতেৰে চিপি যিমান পানী ওলাব মই গটিখিনি উলিয়াই দিম তেতিয়া হলে একদম পানী হৈ না যাব নহলে এটো ৰলৰ ভিতৰত হুমালে একদম পানী হৈ যাব খাব অসুবিধা হ'ব তো এটো চিপি মই উলিয়াই দিম ৰসটো এয়া মই গটিখিনি চিপি পেলে ধুনিয়াকে ৰসটো উলিয়াই দিছো এতিয়া মই এই গলাকেটা ধুনিয়াকে ৰুটি বেলি লম ৰুটি শেপত তো আপোনালোকে ইয়াতে আটাৰ হলনি ময়দাও লব পাৰে মই আটাই লৈছো তো এইখিনি মই এতিয়া ৰুটি বনাই লম এতিয়া কেৰাহীত মই অলপমান ৰিফাইন তেল দি লৈছো এতিয়া মই বাদামখিনি প্ৰথমতে ভাজি লম এয়া বাদামখিনি ধুনিয়াকে ভাজ খাই গৈছে মই এতিয়া নমাই দিম এতিয়া মই কেৰাহীত তেল দিয়া নাই এনে মই ৰুটি কিটা ভাজি লম মই ৰুটি কিটা বেছিকে না ভাজো অলপ ভাজি দিম ভাজি কিটা থৈ দিম তিনিটা একেলগে ভাজি লম মই এনেকে গটেকেইটা ৰুটি ভাজি লম এতিয়া মই ৰুটি এনেকে তিনিটা ভাজি ললো একদম ভালকে একদম ভাজা নাই অলপ কাঁচাই ৰাখিছো এতিয়া মই কণী দি একিটা ধুনিয়াকে ভাজি লম তো আপোনালোকক দেখুৱাই আছো ইয়াতে মই বাটি এটাত নিমখ আৰু এয়া ধনিয়া দি লৈছো তাৰ পিছত মই কণীটো ভালকে ফেটি লম এতিয়া মই এটো ভালকে ফেটি লম কণীটো যিমান ধুনিয়াকে ফেটিম সিমান ভালকে ফুলিব এতিয়া কেৰাহীত মই ৰিফাইন তেল দি লৈছো এতিয়া ৰুটিখন এনেকে দি লম ইয়াৰ ওপৰত মই যেটো কণী ভাঙি ৰাখিছিলো কণীটো মই ইয়াতে দি ললো এতিয়া ধুনিয়াকে এনেকে মিলাই লম মই কণীটো একদম ৰুটিটো তেনেকে চাৰিওফালে মিলাই লৈছো এতিয়া মই ৰুটিখন উলটাই লম যেন ভালকে ধুনিয়াকে সিজি যায় কণীটো এয়া উলটাই ললো এইখন ধুনিয়াকে পৰঠা নিচিনা হৈ গৈছে একদম এতিয়া মই ইয়াতে এটো ৰল বনাই দেখাম তো ইয়াতে মই দি আছো টমেটো কেচাপ আৰু দিম ইয়াতে কাসুন্দি
এতিয়া অলপমান মই ইয়াতে দিম চাট মছলা তো মই এতিয়া চামুচেৰে এনেকৈ ধুনীয়াকৈ মিলাই ল'ম গোটেইখিনি এতিয়া মই ইয়াতে দিম গাজৰ আৰু তিয়হ আৰু এয়া পিঁয়াজ ধনিয়া পাত এয়া কেঁচা জলকীয়া আৰু এয়া বাদাম আৰু অলপমান মই দিম তিয়হ আৰু গাজৰ ইয়াতে দিম মই কলা নিমখ এতিয়া মই ধুনীয়াকৈ ৰলটো বনাই ল'ম এয়া হৈ গ'ল এগ ৰোল ৰেডি মই এইটো কাগজেৰে এনেকৈ মেৰিয়াই দিছোঁ আপোনালোকৰ এই এগ ৰোলৰ ৰেচিপিটো যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিলে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ আৰু মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ